মানবুর ইলেকট্রনিক্সৰ ভিতৰত মানে এই দোকানখনৰ টিভি কিন্তু বহুত খাটা খাটা পোৱা যায় মানে টিভি স্পেশাল বুলি ক'ব পাৰি আৰু এই টিভি ভুৰৰ ভিতৰত এটা এনেকুৱা খাটৰা টিভি ব্র্যান্ড আছে মানে যিটো নাম হৈছে KGF ব্র্যান্ড আপোনালোকে KGF সিনেমা চাইছে তো KGF ব্র্যান্ডৰ টিভি আছে আৰু দাদা ইয়াত মানে একদম KGF টিভি আটাইতকৈ সস্তা কিমানত পাম ইয়াত আপুনি ডাইৰেক্ট 32 ইঞ্চি পাই যাব আৰু বন্ধুকল এখন দোকানত মানে এটা কথা আছে মানে এইখন দোকানত টিভি ওয়াশিং মেশিন মানে এটকাও নিদিয়াকো লৈ যাব পাৰে মানে জিরো ডাউন পেমেন্টত লৈ যাব পাৰে নালাগে তাৰ মানে হেল্ল কুটুম্বকল আজি তিনিচুকীয়া প্রকাশ বজাৰৰ এনেকুৱা এখন ইলেকট্রনিক দোকানত আহিছো দোকানখনৰ নাম হৈছে আরবি ইলেকট্রনিক্স আৰু এই দোকানখনত মানে কি বস্তু নাই মানে সব ধৰণৰ বস্তু আছে ইয়াত চাওক ইয়াত চাওক আপোনালোকে ফ্রিজ আছে ওয়াশিং মেশিন আছে হোম থিয়েটার আছে টিভি আছে লগতে ইয়াত ফিল্টার আছে মাইক্রোভেন আছে মিক্সার গ্রাইন্ডার আছে বহুত কিবা কিবা আছে মানে ইয়াত মানে এই ইলেকট্রনিক দোকানখনত সব ধরনের মানে ইলেকট্রনিক বস্তু পাবো মানে কিন্তু ইমানপুর ইলেকট্রনিক্সৰ ভিতৰত মানে এই দোকানখনত টিভি কিন্তু বহুত খাটা খাটা পোৱা যায় মানে টিভি স্পেশাল বুলি ক'ব পাৰি আৰু এই টিভি ভুৰৰ ভিতৰত এটা এনেকুৱা খাটৰা টিভি ব্র্যান্ড আছে মানে যিটো নাম হৈছে KGF ব্র্যান্ড আপোনালোকে KGF সিনেমা চাইছে তো KGF ব্র্যান্ডৰ টিভি আছে মানে ইয়াত কেনেকুৱা ইনচ লাগে আপোনালোকৰ 32 43 55 53 50 55, 65, 75, 85 আছে মানে বন্ধুসকল ইয়াত মানে মানুহটোতকৈও ডাঙৰ ডাঙৰ টিভি আছে মানে এই ডাঙৰ ডাঙৰ টিভি চাওকচোন এই দুটা হৰিণ বাপৰে মানে KGF-ৰ বাহিৰেও বেলেগ বেলেগ ব্ৰেণ্ডৰ টিভি পোৱা যায় ছনি পেনাছনিক ছেমছং পোৱা যায় কিন্তু মানে KGF মেইন মানে ইয়াত ইমান ডাঙৰ ডাঙৰ 4K KGF টিভি মানে একদম মানে গাত নলগা দামত কিনিব পৰা যায় মানে ৱাও গাইজ চাওক না ইমান ধুনীয়াকে ওলাইছে আসলি আসলি একদম মানে অমিতা গুটিখিনি গোটেই লাগিছে দাদা এইটো কি টিভি হয় এইটো ছনি টিভি হয় ছনি টিভি আৰু এইটো কিমান ইঞ্চ 43 ইঞ্চ বাপৰে ইমান চফা ওলাইছে 43 ইঞ্চ মানে এইটো দাম আপোনাৰ আপোনালোকৰ চাই থকা সৰু সৰু টিভিবোৰ বদলাই একদম ডাঙৰ ডাঙৰ টিভি লৈ যাবলৈ হ'ল আৰু KGF-এ দি আছে একদম 35,000 55 ইঞ্চৰ টিভি 4K টিভি মানে চাওক না টিভি এক লাইন মানে দাদা এখিনি কি কি টিভি হয় স্যামসাং সনি এবোৰ আছে নহয় জানো স্যামসাং আছে সনি আছে KGF আছে আৰু আৰু এটো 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 কিমান ইঞ্চ হয় এটো হৈছে 43 ইঞ্চ 43 ইঞ্চ আৰু এটো আৰু এটো এটো হৈছে 43 ইঞ্চ কিন্তু এটো আপোনাৰ ফুল এইচডি রেজলুশন এটো হৈছে 4K মানে বন্ধুসকল আপোনালোকে নিজেই চাওক এইটো হৈছে ফুল এইচ ডি মানে ফুল এইচ ডি মানে চাৰি গুণ ভাল মানে একদম পিকচাৰ কোৱালিটি চাওক এইটোত আছে 4K আৰু বন্ধুসকল ইয়াত থকা আৰু ডাঙৰ ডাঙৰ টিভি আছে চাওক আৰু বন্ধুসকল এইকেইটা হৈছে স্যামসং আৰু এইটো হৈছে ছনি টিভি এইবোৰ মানে দামবোৰ বহুত বেছি মানে KGF টিভিতলৈ এইবোৰ দাম 3-4 গুণ বেছি মানে কি কি আছে মানে এইটো ফাৰ্ষ্টত আপোনাৰ এণ্ড্ৰইড টিভিৰ লগত আপোনাৰ যদি আপোনাৰ ৱেব কেম থাকে আপুনি কেমেৰা ফিট কৰি ডাইৰেক্ট টিভিৰ পৰা ভিডিঅ' কল কৰিব পাৰে অ' টিভিৰ পৰা ভিডিঅ' কল কৰিব পাৰে বাপৰে ইয়াত চাওক না কেমেৰাও লাগি আছে নেকি না ৱেব কেম লগাব লাগিব তাৰপিছত একদম কেমেৰা মানে ভিডিঅ' হেণ্ড ফ্ৰী ভইচ কণ্ট্ৰলত কমাণ্ড হৈ যায় অ' মানে ৰিম'ট দৰকাৰ নাই মানে অ'কে গুগল কৰি পিনে চাৰ্চ মাৰি দিব পাৰে এই মানে কৈয়ে দিলোঁ সেইফালে ওলাই গ'ল মানে এইটো এনেকুৱা এটা টিভি মানে য'ত একো হাতৰ প্ৰয়োজনে নাই মানে ৰিম'টৰ প্ৰয়োজনে নাই আপোনালোকে মুখে কৈ দিয়ক অ'কে গুগল প্লিজ টাৰ্ণ অফ দ্য টিভি তাৰপিছত টিভিটো অট'মেটিক বন্ধ হৈ যাব এনেকৈ মানে টিভিটো গোটেইখিনি আপোনালোকে কিবা ভিডিঅ' এটা উলিয়াব লাগে কৈ দিলেই ওলাই যাব মানে বাপৰে এনেকুৱা টিভিটো ইমানেই স্মাৰ্ট মানে একদম মোবাইলৰ নিচিনাই মানে ফটাফট ভইচ চাৰ্জ মাৰি দিলে অন হৈ যায় ভইচ চাৰ্জ মাৰি দিলে অফ হৈ যায় মানে এনেকুৱা এনেকুৱা খাটাৰ টিভিটো আৰু এইটোৰ প্ৰাইচ কিমান দাদা এইটো এইটো আপোনাৰ ডিস্কাউণ্ট এৰাউণ্ড 1 লাখৰ ভিতৰত আহি যাব 1 লাখৰ ওচৰত আহি যাব মানে ডিস্কাউণ্ট কৰিলে এনেই মানে অলপ তাতকৈ দাম মানে এতিয়া আৰু দাদা ইয়াত যে ইমান ডাঙৰ ডাঙৰ টিভি আছে যদি মই এতিয়া মানে 75 ইঞ্চ 85 ইঞ্চ একদম পাম ইমান ডাঙৰ ডাঙৰ মানে চিনেমা হলটো সমান টিভি এটা পাই যাব মানে যেনেকুৱা টিভি লাগে সেনেকুৱা টিভি লৈ আনিব বোলে
আৰু বন্ধুসকল ইয়াত এটা অফাৰ চলি আছে বুলে Samsung যদি 8K টিভি লয় মানে একদম 4K ও বাপেক মানে 8K যদি টিভি লয় তাৰ লগত বুলে Samsung ৰ S22 আল্ট্ৰা মোবাইলটো ফ্রি বুলে আৰু মোবাইলটো দাম লাখৰ ওপৰত আৰু এটা বন্ধুসকল এই টিভি হম যদি লব বিচাৰে মানে তেতিয়া হলে আপোনালোকে মানে ভাল কৰিব পৰা ফেসিলিটি আছে তাৰ পিছত ইয়াৰ প্ৰাইছটো তো গম পালে একদম মানে বাকি বুড়া কোনো কম্পিট কৰিব নোৱাৰে জানেকে এইটো টিভি লগতে কম্পেয়াৰ কৰিছো এটো হৈছে Sony 55 ইঞ্চ এটো হৈছে KGF ৰ 55 ইঞ্চ এটো দাম মানে আপোনালোকৰ 65 টু 70 পৰিব আৰু কিন্তু এটো হৈছে 35.5 মানে এটো 35,500 টকা মানে আধাতকো সস্তা মানে আৰু সেম 4K 4K 55 ইঞ্চ 55 ইঞ্চ এটো মেড ইন ইণ্ডিয়া এটো হৈছে মেড ইন জাপান আৰু গাইস এই দোকানখনৰ মানে টিভিৰ বাহিৰেও ৱাশ্বিং মেচিনো আছে বোলে বাপৰে এইটো কি হয় পেনাছনিকৰ ৱাশ্বিং মেচিন দাদা এইটো কেনেকুৱা ধৰণৰ ৱাশ্বিং মেচিন মানে এইটো ফুলি অটোমেটিক ৱাশ্বিং মেচিন হয় ফুলি অটোমেটিক মানে হাতে একো কৰিব নালাগে অটোমেটিক হৈ যায় আপুনি কাপোৰটো জাস্ট ভৰাই ইয়াত সেট কৰি দিওঁ ডিটেইলছ কিটা আপুনি কাপোৰ ধুই মেলি একেবাৰে শুকাই মেলি ইয়াত ওলাব ও বাপৰে একো মানে ৰড চড নালাগে মানে একদম দাউৰিয়া হলেও শুকাই যাব মানে কাপোৰ জাস্ট ধুব লাগে আৰু ইয়াত ভৰাব লাগে একদম শুকাই ওলাই যাব মানে নতুন ফিচাৰ আছে মিৰাই টেকনলজি ইয়াত আপোনাৰ মোবাইল দিও আপুনি গোটেই ৱাশ্বিং মেচিনটো অপাৰেট কৰিব পাৰে ও মানে মোবাইল হাতে একো নিটিপিলেও হ'ব মোবাইল দিয়ে বোলে অটোমেটিক আও খাতা খাতা টেকনলজি আহিছে দেই আৰু দাদা এইবোৰৰ প্ৰাইচ কিমান মানে আপোনাৰ এৰাউণ্ড 15,000 ৰ পৰা ফুল অটোমেটিক ষ্টাৰ্ট হৈ যায় 15,000 ৰ পৰা আপুনি কৈ সেমি অটোমেটিক লৈ এৰাউণ্ড 10,000 ৰ পৰা ষ্টাৰ্ট হৈ যাব ও এতিয়া মানে এটো এটো কিমান এটো এটো আপোনাৰ এইকিটা এৰাউণ্ড আপোনাৰ 20,000 ৰ ভিতৰত আহি যাব 20,000 ৰ ভিতৰত বাপৰে মই একদম কাপোৰ ধুই টান পাওঁ আমাৰ মাজনী এনেকুৱা এটা লৈ যাব লাগিব দেই ভালকে কাপোৰ ধুই শুকুৱাই দিব আৰু গাইজ ইয়াতে দোকানখনতে দাদা এজন লগ পালো দাদাজনে কি ল'লে ৱাশ্বিং মেচিন এটা ল'লে বোলে কোনটো এইটো নেকি তো এনেকুৱা এটা ৱাশ্বিং মেচিন ল'লে বোলে এইটো বাও একদম আজি পা কাপোৰ ধুবগে আৰু কিমান ল'লে এইটো 12,200 বাও 12,200 এই ডাঙৰ এটা পালে চাওক ৱাশ্বিং মেচিন এইটো নিচিনা আৰু বন্ধুসকল এইফালে চাওক Samsung ৰো আছে একদম ৱাশ্বিং মেচিন আৰু এইবিলাকৰ প্ৰাইচ কিমান এনে এইবিলাকো এৰাউণ্ড আপোনাৰ 15,000 ৰ পৰা ষ্টাৰ্ট হৈ যাব 15,000 ৰ পৰা ষ্টাৰ্ট আৰু এটো বাপৰে টিভিত দেখি থকা ষ্টাইলৰ একদম এটো কি হয় এটো আপোনাৰ ফ্ৰণ্ট লোড ৱাশ্বিং মেচিন আগফালৰ পৰা খুলি পিনি ইয়াত কাপোৰ ভৰাব পাৰিব মানে বাপৰে আৰু এটো দাম কিমান এনে এটো আপোনাৰ এৰাউণ্ড 20,000 ৰ পৰা ষ্টাৰ্ট হৈ যায় বাও একদম মানে টিভি চিভি দেখি থকা ষ্টাইলৰ ৱাশ্বিং মেচিন আছে কিন্তু দেই ইয়াত আৰু কাপোৰ ধোৱাৰ কাৰণেতো আছে ইয়াত বোলে কাঁহী বাতি ধোৱাৰ কাৰণেও মানে ডিছ ৱাশ্বাৰ আছে আপোনালোকে লাগিলে লৈ যাবহি পাৰে ইয়াত বহুত আছে মানে আৰু গৰম দিনত ঠাণ্ডা ঠাণ্ডা কৰি পানী খাবলৈ একদম ফ্ৰিজো আছে দুখন দুখন দৰ্জা লগা বাপৰে এইবোৰ চাওক দাদা এইবোৰ ফ্ৰিজৰ দাম কিমান ষ্টাৰ্ট হ'ব 23,000 পৰা ষ্টাৰ্ট হৈ যাব ডবল ডোৰ ডবল ডোৰ এইবোৰ 23,000 পৰা ষ্টাৰ্ট হৈ গৈছে আৰু এটা বন্ধুসকল মানে এই ফ্ৰিজকেইটাৰ মানে এটা খাচিয়ত আছে মানে ফিচাৰ্ছ আছে মানে এই ওপৰডোখৰ যদি লাগে ওপৰডোখৰ চলাই থ'ব পাৰে তলডোখৰ লাগিলে তলডোখৰ চলাই থ'ব পাৰে ইয়াত চাওক কণ্ট্ৰল আছে মানে এই কাৰেণ্ট বাচিব মানে নহ'লে বহুত দাম হৈ গৈছে ন কাৰেণ্ট আৰু লগতে ইয়াত বহুত কিবা কিবি আছে এনেকৈ হোম থিয়েটাৰ চাউণ্ড বাৰ ডি জে বক্স এইবোৰ চব আছে মানে ইয়াত এনেকুৱা 2.1, 4.1, 5.1 চব আছে মানে এই দোকানখনলৈ যদি মানুহে বস্তু কিনিবলৈ আহে এতিয়া পূজা অফাৰত আৰু তেতিয়াহ'লে দোকানখন ক'ত আছে বুলি ক'ম আপোনাৰ তিনিচুকীয়া প্ৰকাশ মাৰ্কেটত আছে তিনিচুকীয়া প্ৰকাশ বজাৰত আছে পুৰণা মাৰ্কেট হয় আপোনালোকে আহিব তিনিচুকীয়া প্ৰকাশ বজাৰতে আছে RB ইলেক্ট্ৰনিক্স আৰু দাদা ইয়াত ইমানবোৰ বস্তু পায় বুলি গম পালো আৰু কি কি পায় ইয়াত ইয়াত আপোনাৰ মোবাইল কেমেৰা এক্সেচৰি এইবোৰ লাগিলে পাই যাব কেমেৰা পাই যাব ৱাও মোবাইল কেমেৰা চব আছে মানে মোবাইলত কেমেৰা আপোনাৰ নিকন কেনন সোনি গোটেইখিনি ব্ৰেণ্ডত পাই যাব মোবাইল অপ' ভিভ' ৰিয়েলমি চব আছে আইফোন গোটেইখিনি পাই যাব ও আপোনাৰ যিকোনো মোবাইল যদি পাৰ্চেছ কৰে আপোনাৰ লগত এটা ফ্ৰী হেডফোন গিফ্ট পাব হেডফোন গিফ্ট দিব যাৰ এক্সক্লুচিভ অফাৰ ৱাও তো লৈ যাবহি মোবাইল লাগিলে মোবাইল লৈ যাব DSLR লাগিলে DSLR টিভি লাগিলে টিভি লৈ যাব ফ্ৰিজ লাগিলে ফ্ৰিজ লৈ যাব ৱাশ্বিং মেচিন লাগিলে ৱাশ্বিং মেচিন লৈ যাব হোম থিয়েটাৰ লাগিলে হোম থিয়েটাৰ লৈ যাব আপোনালোকক লগ দিয়ে KGF টিভি লাগে KGF চিনেমাখন চাবলৈ KGF টিভি লাগে তেতিয়াহ'লে KGF টিভি লৈ যাব আৰু বন্ধুসকল আপোনালোকে ধৰি লওক দোকান দিয়ে তাত কফি বেচে তাৰ কাৰণে মেচিন লাগে সেই মেচিনো বোলে ইয়াত আছে এখন দোকানত চাওক কফি মেচিন এইটো এই কফি মেচিনৰ প্ৰাইচটো কিমান এইটো 15,000 পৰা ষ্টাৰ্ট হৈ যাব 15,000 পৰা ষ্টাৰ্ট হৈ যায় ইয়াত মানে কফি মেচিনো বাপ
আৰু বন্ধুসকল মানে এখন দোকানৰ আপোনালোকৰ বাবে মানে ইমান গৰম দিনত আপোনালোকৰ যদি এসি প্ৰয়োজন হৈছে তেতিয়া হলে ইয়াৰ পৰা এসি লৈ যাব পাৰে বা ওভেন লৈ যাব পাৰে আপোনালোকে কি লৈ যাব পাৰে মানে ইয়া দেখিলে আপোনালোক মই দেখালো এবোৰ সব আছে মানে এখন দোকানত আৰু গাইছ এটো বাপ রে টেসলা কোম্পানী হয়তো কি হয় বাপ রে দাদা এটো কি হয় টেসলা কোম্পানী আপনি ইনভার্টার আর ব্যাটারি দুটো পাই যাব বাও ইনভার্টার আর ব্যাটারি দুটো পাব বলে টেসলা কোম্পানী হলো বেশি দে টিকিব নাকি ব্যাটারি টু আৰু গাইছ বলে এটো ওয়ারেন্টি বলে বহুত আছে নহয় কি বছৰ ব্যাটারি আপোনাৰ 7.5 বছৰ ওয়ারেন্টি আছে বাও 7.5 বছৰ ওয়ারেন্টি মানে হে 1-2 বছৰ ওয়ারেন্টি নহয় তো বন্ধুসকল আপোনালোকে দেখিলে এই দোকানখন মানে তিনিচুকীয়াৰ আটাইতকৈ পুৰণি দোকান বুলি কব পাৰি মানে 40 বছৰ পুৰণি তো আপোনালোক কলুৱে এখন দোকানৰ আৰবি ইলেক্ট্ৰনিক্স আপোনালোকে যদি দোকানখনলৈ যাব বিচাৰে তেতিয়াহলে আপোনালোকে তিনিচুকীয়া প্ৰকাশ বজাৰৰ এইফালে ৰেল থাকে লাইন আৰু এই তেল ডিপুটো আৰু এই তেলপুৰ কাষৰ এই ৰাস্তাটো গলে পাব মানে আৰবি ইলেক্ট্ৰনিক্স।